আৰু চাওক বাইকখনৰ লুকটো কমেণ্ট কৰক আৰু এইখিনিতে অলপমান চিনেমেটিক আৰু দেখিছে এইফালে গুৱাহাটীৰ মাজত কালু ভাই বহুত ধুনীয়া খেলি আছে এটা আউট হ'ল নেকি বাপৰে So hey guys, welcome back to my YouTube channel. আজি মই এটা লং ভ্লগ বনাই আছো এইফালে বাবুৰ ৰুমত এতিয়া কেইটামান বাজিলে গৈ চাচোন টাইমটো 10:45 অৰ্থাৎ 11মান বাজি গ'ল গুৱাহাটীত এটা বস্তু আপোনালোকক দেখাই আছো চব এইবোৰ চব মানে সেইফালে আৰু এটা বিল্ডিং আছে জুম কৰি দেখাইছো এইফালে দেখিছে চব ওপৰতে হৈ আছে কিন্তু দেই আৰু এতিয়া যাওঁ এপাক অলপ ওলাই গৈ কিবা এটা খাওঁ চাহ তাহ খাওঁ কালি আহিছিলোঁ গুৱাহাটী চ' এতিয়া আজি যাবগৈ লাগিব আৰু ভিডিঅ'টো কালি নবনালোঁ ইমান ষ্ট'ৰেজ নাছিলে মানে চ' ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ গো হয় ইয়াক ধুৱাই দিলে নেকি অৱস্থা বেয়া বাইক কালি থৈ দিছিলোঁ ৰাতি পুৰা ধূলি হৈ গৈছে হেৰি আছে নেকি কিবা মোচা আছে মচি কাটি লওঁ পুৰা ধূলি হৈ গৈছে কালি পুৰা চাফা হৈছিল মানে বাইক চলাই চগাইজ বলক এতিয়া ফুল ষ্টাৰ্টটো দি লওঁ আপোনালোকে সদায় ক'ল্ড ষ্টাৰ্টটো দিবই কাৰণ বাইকৰ মেইন বস্তুটো হৈছে ক'ল্ড ষ্টাৰ্ট নহ'লে ইঞ্জিনত অইল গৈ নাপায় আপোনালোকে জানেই চাগে ক'ল্ড ষ্টাৰ্টত অতি কমেও মানে 1-2 মিনিটমান ৰাখিব লাগে আৰু এইফালে বাবুৰ নতুন বাইকখন অতি সোনকালে দেখাই আছোঁ আপোনালোকক এতিয়া বাইকখন ক'ত আছে তেতিয়াহ'লে আপোনালোকক আৰু কিটনখনে দেখাই আছোঁ চ' ব'লক এতিয়া যাওঁ কোৱালিটিটো কেনেকুৱা আহিছে আৰু এতিয়া আমি আছোঁ বৰ্তমান গড় চুক যেতিয়া ই গৈছে এইফালে পইচা আনিবলৈ আৰু এইখিনি চিনি পাইছেই চাগে আৰু এই অলপমান আগতে মানে ৰাস্তাটো বেয়া হৈ আছে এইফালে আহি গ'ল খাদ্য আজিকালি ডিজাইন পেণ্টটো মানে বস্তা সমান হৈ গৈছে দেখিছে A few moments later. দেখিছে এখন এতিয়া বস্তু এটা কাটিম আপোনালোকক দেখাই আছোঁ এই বস্তুটো কাটি দিম এইটো মানে লুকটো অকণমান বেলেগ এটা আহি যাব গম পাইছা নাই নাইকিয়া হৈ যাব যেতিয়া না খুলিব নোৱাৰে না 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 এইফালে হৈ গ'ল লুকটো এতিয়া দেখাই দিওঁ এতিয়া লুকটো ভাল লাগিছে কিমান দিনৰ পৰা কাটিম বুলি ভাবি আছিলোঁ আজি ফাইনেলি কাটি ল'লোঁ চ' গাইজ এতিয়া অলপমান চিনেমেটিক শ্বট কেইটামান লৈ ল'লোঁ আৰু এইবিলাক চব আপোনালোকে চাবৰ কাৰণে যাব লাগিব ইনষ্টাগ্ৰামত আৰু চাওক বাইকখনৰ লুকটো কমেণ্ট কৰক আৰু এইখিনিতে অলপমান চিনেমেটিক ভিডিঅ' কেইটামান লৈ মেলি এতিয়া ওলাওঁ আৰু One eternity later. ত' লেটছ গো এতিয়া গৈ থাকোঁ একদম ৰুমলৈকে যাওঁ আৰু এতিয়া ভিডিঅ' চিডিঅ' নবনাওঁ আৰু দেই গাইজ ত' বাই বাই আজি ভিডিঅ'টো ইমানেই আছিলে বাই বাই